আজি তোমালোকক দেখুৱাইছোঁ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন কৰ্ড আৰু মেজৰ ছেভেন শ্বাৰ্প ইলেভেনৰ আৰ পি জিঅ' অৰ্থাৎ এফ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন কৰ্ড দেখাম আৰু এফ মেজৰ ছেভেন শ্বাৰ্প ইলেভেনৰ ছেভ তিনিটা দেখুৱাম আৰু এফ মেজৰ ছেভেনৰ আৰ পি জিঅ'টো দেখুৱাম। প্ৰথমতে এফ মেজৰ ছেভেনটো দেখুৱাইছোঁ, এইটো এফ মেজৰ ফাৰ্ষ্ট ষ্ট্ৰিং ছেকেণ্ড ষ্ট্ৰিং স্কিপ কৰি দিব লাগে, এৰি দিব লাগে, অপেন এইটো অকল ফাৰ্ষ্টত থাকিব। এইটো এফ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন, এফ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন। নেক্সট এফ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন, এইটো ফ'ৰ ষ্ট্ৰিং থাৰ্ড ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ফ'ৰ্থ ফ্ৰেট আৰু ছেকেণ্ড ষ্ট্ৰিং ফাৰ্ষ্ট ষ্ট্ৰিং ফিফ্থ ফ্ৰেট, এইটো এফ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন। এইটো এটা পজিশ্যন, এইটো এটা শ্বেপ। তারপর দেখাইছো এনে মুভেবল শেপ মেজর সেভেন শার্প ইলেভেনের মুভেবল শেপ, এটা এটো সেকেন্ড স্ট্রিং সেকেন্ড ফ্রেট সিক্স স্ট্রিং থার্ড ফ্রেট ফোর স্ট্রিং ফোর্থ ফ্রেট থার্ড স্ট্রিং ফোর্থ ফ্রেট, এটো হল জি মেজর সেভেন শার্প ইলেভেন। জি মেজৰ ছেভেন শ্বাৰ্প ইলেভেন, তেনেকে এইটো এ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন হ'ব। এতিয়া মই এফ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন আৰ পি জিঅ'টো দেখুৱাইছোঁ, সিক্স ষ্ট্ৰিং ফাৰ্ষ্ট ফ্ৰেট ফিফ্থ ষ্ট্ৰিং থাৰ্ড ফ্ৰেট ফ'ৰ ষ্ট্ৰিং ফিফ্থ ফ্ৰেট ছেকেণ্ড ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট থাৰ্ড ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট থাৰ্ড ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট ছেকেণ্ড ষ্ট্ৰিং ফিফ্থ ফ্ৰেট ফাৰ্ষ্ট ষ্ট্ৰিং ছেভেন ফ্ৰেট। এইটো যিমান পাৰে স্পীডত বজাব, মই লাহে লাহে দেখাই দিছোঁ। এফ মেজৰ ছেভেন শ্বাৰ্প ইলেভেন আৰ পি জিঅ'। থেংক ইউ।